Hello everyone, welcome to tasnimahomekitchen. আজি মই বনাব লৈছো এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে হাৰিয়ালি চিকেন কাবাব আৰু হাৰিয়ালি চিকেন কাবাব মই কেনেকৈ বনাইছো আজি ৰেচিপিটো মই শেয়াৰ কৰিম একেবাৰে ইজি ৰেচিপি হয় আৰু খাবলৈ খুব বেছি টেষ্টি হয় একদম হাৰিয়ালি গ্ৰীন আৰু তো এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমতে মই এই ৰেচিপিত কি ব্যৱহাৰ কৰিছো আৰু কি মছলা মই ব্যৱহাৰ কৰিছো সকলোখিনি দেখুৱাম তো প্ৰথমতে মই লৈ লৈছো চিকেন আৰু লগতে মই ইয়াতে আজি অলপ বেলেগ ধৰণৰ মছলা ব্যৱহাৰ কৰিছো আজি মই সিস্টাৰ মছলা ব্যৱহাৰ কৰিছো তো সিস্টাৰ মছলা হৈছে একদম অৰ্গানিক মছলা এটা হয় আৰু ইয়াৰ সকলো ধৰণৰ ফ্লেভাৰ ইয়াত পোৱা যায় তো মই গুটেকিটা দেখুৱাই দিছো যে ইয়াতে জিৰা ধনিয়া হালধি লগতে ৰেড চিলি পাউডাৰ চিকেন মছলা গুটেখিনি ইয়াতে পোৱা যায় গৰম মছলা আৰু এই গুটেখিনি মছলা বহুত বেছি মানে কি হয় অৰ্গানিক হয় লগতে খাবলৈ খুব বেছি টেষ্টি হয় আৰু ইয়াৰ স্পাইসি ক'ব নালাগে একদম লাজবাব হয় আৰু তো এইটো মই ৰেচিপিটো কেনেকৈ বনাইছো আৰু এই গুটেকিটা মছলা ব্যৱহাৰ কৰিছো তো বহুত বেছি টেষ্টি হৈছে খাবলৈ আৰু লগতে দেখিবলৈও খুব বেছি টেষ্টি হৈছে আৰু এইটো মই বনাবৰ কাৰণে প্ৰথমতে লৈ লৈছো মই ইয়াতে ধনিয়া মছলা 1 চামুচ আৰু লগতে লৈছো গৰম মছলা 1 চামুচ আৰু গুটেকিটা মই সিস্টাৰ মছলাই ব্যৱহাৰ কৰিছো আৰু এতিয়া মই ইয়াতে দি লৈছো এইখিনি চিকেন মছলা 1 চামুচ পুৰা ফুল চামুচ লোৱা নাই অলপ কমকৈ লৈছো কাৰণ যিখিনি মোৰ চিকেন আছে সেই অনুযায়ী মই লৈছো আৰু ইয়াৰ গোন্ধও খুব বেছি ধুনীয়া আৰু এটো বেছি দিবও দৰকাৰ নাই একদম বেছি মছলা দিবও দৰকাৰ নাই কম মছলাতে বহুত ধুনীয়াকৈ ৰেচিপিটো হৈ যায় আৰু লগতে দিছো ৰেড চিলি পাউডাৰ গুটেখিনি মই এটাকে ৰেচিপি দি আছো মছলা কেইটা আৰু এতিয়া দিছো অলপমান হালধি নিদিলেও হয় কাৰণ মই এইটো হাৰিয়ালি চিকেন বনাইছো কিন্তু মই এই মছলাটো যেটো ব্যৱহাৰ কৰিছো সেইকাৰণে গুটেকিটা দেখুৱাই দিছো আৰু কি মই কেনেকৈ দিছো লগতে দিছো ব্লেক পেপাৰ আৰু এতিয়া মই যেটো হাৰিয়ালি চিকেন বনাইছো তাতে অলপ দৈ দি লৈছো 2 চামুচ দৈ দি লৈছো আৰু লগতে ইয়াতে মই দিম এতিয়া গ্ৰীন চাটনি এটা যেটো নেমু টেঙাৰ সৈতে বনাইছিলো এই চাটনি অলপমান দি লৈছো 2 চামুচ এই চাটনি দি লৈছো আৰু লগতে দিম ইয়াতে আদা নহৰুৰ পেষ্ট আদা নহৰু একেলগে কুটি থোৱা এই পেষ্টটো ইয়াতে দি লৈছো আৰু এইখিনি এতিয়া ভালকৈ মিক্স কৰি লম আৰু ইয়াৰ আগতে দি লম ইয়াতে নিমখ সোৱাদ অনুসৰি নিমখ দি পেলাই এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি লম এই কালাৰটো খুব বেছি ধুনীয়া হয় লগতে আৰু যেটো মই মছলা ব্যৱহাৰ কৰিছো তো এই কালাৰো খুব বেছি ধুনীয়া মছলাটো একেবাৰে নেচাৰেল হয় আৰু অৰ্গানিক হয় আৰু এই মছলাটো মানে খোৱাৰ এটা বেনিফিট আছে যে আপোনাৰ যদি হজম নহয় বা হজম হোৱাত প্ৰবলেম হয় তো এইটো মছলা আপুনি ব্যৱহাৰ কৰিব পাৰে যেটো জিৰা ইয়াৰ আছে জিৰা মছলাটো ব্যৱহাৰ কৰিব পাৰে খুব সোনকালে হজম হৈ যায় খোৱা বস্তু মানে যিকোনো বস্তু হয় আপুনি যদি এইটো মছলাৰে মাছ বনায় বা মাংস যিকোনো মাংসই বনায় সবজিও বনায় তো ইয়াতে সবজি মছলাও আছে তো খুব বেছি আৰু ভাল আৰু আমাৰ শৰীৰৰ কাৰণে খুব বেছি মানে ভাল হয় এইখিনি মানে মছলাটো আপোনালোকে ইউজ কৰিব পাৰে ঘৰতে মছলাটো তো মই যেটো ইউজ কৰি পেলাই খুব বেছি ভাল এটা ৰিজাল্ট পাইছো সেইকাৰণে আপোনালোকক আজি দেখুৱাই দিছো যে মই কি মছলা ব্যৱহাৰ কৰো তো সেইকাৰণে গুটেখিনি ডিটেইলছত দিছো আৰু এনেটো মই নেদেখুৱাও তো আজি গুটেখিনি দেখুৱাই দিছো তো এতিয়া মই এইখিনি মেৰিনেট কৰিব কাৰণে অলপ সময় ঢাকি থৈ দিছো মানে আধা ঘণ্টামান ঢাকি থৈছো তাৰ পাছতে আধা ঘণ্টা পাছত এইখিনি খুলি চাইছো ইয়াৰ কালাৰ দেখিছে ইমান ধুনীয়া এটা কালাৰ আহিছে আৰু ইয়াৰ মছলাৰ গোন্ধটো খুবেই বেছি ধুনীয়া একদম গোন্ধ ওলাই গৈছে আৰু এতিয়া বাস এইটো ফ্ৰাই কৰিব লাগে সেইকাৰণে প্ৰথমতে এইখিনি অলপ মিক্স কৰি লওঁ ওপৰতল কৰি লওঁ যাতে কাৰণ ইয়াৰ মছলাখিনি তলত গৈ পাইছে সেইকাৰণে ওপৰতল কৰি লওঁ এতিয়া ভালকৈ এবাৰ মিক্স কৰি লৈছো এইখিনি আৰু এতিয়া মই কেৰাহী বহাম গেছত আৰু তাৰ পাছতে কেৰাহীত তেল দি লম আৰু এইটো যেহেতু হাৰিয়ালি চিকেন হয় তো এইটো একেবাৰে বেছি তেলত নহয় অলপ তেলত ফ্ৰাই কৰিব লাগে জাস্ট অকণমান নামমাত্ৰ তেলত ফ্ৰাই কৰিলে হৈ যায় আৰু তেতিয়া মানে এই গ্ৰীণটো থাকি যায় যদি আপুনি বেছি তেলত ব্যৱহাৰ কৰে তেনেহ'লে এই গ্ৰীণটো গুচি যাব তো এতিয়া আৰু মছলাৰ সোৱাদো নাথাকিব সেইকাৰণে অলপ কম তেলত এইটো ফ্ৰাই কৰি ল'ব লাগে তো এতিয়া মই তেল দি লৈছো তেল গৰম হোৱাৰ লগে লগে এটাকৈ গোটেই চিকেন দি লৈছো এতিয়া কেৰাহীত এনেকৈ দি লৈছো আৰু এতিয়া এইখিনি ফ্ৰাই কৰি লম এইটো অলপ সময় লৈ পেলাই ফ্ৰাই কৰিব লাগে লো ফ্লেমত যাতে অলপ ক্ৰাঞ্চিও হয় আৰু খাবলৈ টেষ্টি হয় তো সেইকাৰণে এতিয়া অলপ লো ফ্লেমত মই থৈ পেলাই ফ্ৰাই কৰি আছো
তো অলপ পাছত লুটিয়াই দিম প্ৰথমতে কেৰাহী ধৰি পেলাই লুটিয়ালে ভাল হয় তলত লাগি নধৰে যিহেতু দৈ দিয়া বস্তু হয় তো পটককৈ লাগি ধৰে তো আৰু কিছুমান মছলা এনেকুৱাও থাকে যে লাগি ধৰে কিন্তু চিষ্টাৰ মছলা এনেকুৱা এটা মছলা হয় যিটো মানে কি বস্তুটো খুব ধুনীয়াকৈ বস্তুৰ লগত মিল খাই যায় আৰু তো এতিয়া মই এইখিনি লুটিয়াই পেলাই ফ্ৰাই কৰি লৈ আছোঁ এনেকৈ উল্টাই দিছোঁ এনেকৈ উল্টাই এইখিনি মই এতিয়া ফ্ৰাই কৰি লওঁ আপোনালোকে যদি আজিলৈকে চিষ্টাৰ মছলা ব্যৱহাৰ কৰা নাই তো এবাৰ ব্যৱহাৰ কৰি চাবচোন খুব বেছি ধুনীয়া আৰু টেষ্টি খাবলৈও খুব বেছি ভাল হয় আৰু লগতে যিকোনো বস্তু আপুনি বনাব তাত বহুত বেছি মানে কি জ্বলা এক্সট্ৰা দিব দৰকাৰ নাই কাৰণ ইয়াতে স্পাইচি খুব বেছি থাকে আৰু সেইটো এটা আমাৰ শৰীৰৰ কাৰণে স্পাইচি বাৰু বেয়া হয় কিন্তু ইয়াৰ যিটো স্পাইচি হয় সেইটো শৰীৰৰ কাৰণে খুব বেছি মানে ভাল বুলি মই ভাবোঁ কাৰণ মই যিমান ইউজ কৰিছোঁ আজিলৈকে চিষ্টাৰ মছলা খুব ভাল এটা ৰিজাল্ট পাইছোঁ ইয়াৰ স্পাইচো খাবলৈ খুব বেছি মজা এটা আছে আৰু তো এতিয়া এইখিনি মই এনেকৈ তেল পেলাই ফ্ৰাই কৰি লৈ আছোঁ আৰু ইয়াৰ মছলা গোন্ধও খুব বেছি ধুনীয়া একদম অৰ্গেনিক হয় আৰু কিছুমান মছলা যে আমি দেখোঁ যে গোন্ধই নাথাকে মানে কিনিলে এনেকৈ শুঙি চাবচোন গোন্ধই নাথাকে বা আৰু বস্তু দিলে কিনো আৰু মানে বস্তুটো মছলাটো কাম কৰিব তো কিন্তু চিষ্টাৰ মছলাটো খুব বেছি এটা ধুনীয়া গোন্ধ জিৰা ধনিয়াই হওক বা ৰেড চিলি পাউডাৰেই হওক বা চবৰে বেলেগ এটা ফ্লেভাৰ আছে আৰু খাবলৈও খুব বেছি টেষ্টি হয় এতিয়া মই এইখিনি ফ্ৰাই কৰি লৈছোঁ বাকী যিখিনি আছে সেইখিনিও মই এতিয়া ফ্ৰাই কৰি ল'ম তো এনেকৈ এইখিনি উঠাই লৈছোঁ আৰু এইখিনি ফ্ৰাই কৰি ল'ম আৰু এই মছলাটো একেবাৰে বেছি দিব দৰকাৰ নাই আপুনি অলপ দিলেই বহুত ধুনীয়াকৈ হৈ যায় আৰু তো এতিয়া এইখিনি ফ্ৰাই কৰি লৈছোঁ আৰু বাকীখিনি ফ্ৰাই কৰি ল'ম এইখিনি অলপ সময়তে এতিয়া ফ্ৰাই হৈ যাব বাছ ল' ফ্লেমত ফ্ৰাই কৰিলে ধুনীয়াকৈ হৈ যায় আৰু কাবাববিলাক তো এতিয়া মোৰ এইখিনি ৰেডি হৈ গৈছে হ'ব আৰু অলপ সময় বাকী আছে তো এতিয়া গোটেইখিনি মই এনেকৈ দি লৈছোঁ আৰু অলপ সময় ঢাকন মাৰি দিম যাতে স্মকি ফ্লেভাৰ এটা আহে তো এতিয়া মোৰ হৈ গৈছে ফ্ৰাই এতিয়া মই এটাকৈ নমাই দিছোঁ দেখিছে কালাৰটো ইমান ধুনীয়া এটা কালাৰ আহিছে আৰু এয়া মোৰ ৰেডি হৈ গৈছে প্লেটত নমাই লৈছোঁ তো এইটোৱে আছিলে আজি মোৰ স্পেচিয়েল ৰেচিপি আৰু স্পেচিয়েল মছলা চিষ্টাৰ মছলা ৰেচিপি তো এয়া আছিলে মোৰ আজি চিকেন কাবাব ৰেচিপি তো ৰেচিপি চাই ভাল লাগিলে তেনেহ'লে আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু লগতে চিষ্টাৰ মছলাও ব্যৱহাৰ কৰি চাব খুব বেছি টেষ্টি হয় খাবলৈ আৰু যদি ইউজ কৰা নাই এবাৰ ইউজ কৰি চাবচোন আৰু লগতে ইয়াতে মই যি দিছোঁ ইনগ্ৰিডিয়েণ্টছ তো সেইবোৰ চাই পেলাই আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাব চিকেন কাবাব আৰু এয়া আছিলে মোৰ আজিৰ ৰেচিপি চাই ভাল লাগিলে মোৰ লাইক এটা কৰিব আৰু শ্বেয়াৰ এটা কৰি দিব বাই